মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি দশম শ্ৰেণীৰ এটা খুব গুৰুত্বপূৰ্ণ বিষয় সাধাৰণ গণিতৰ পৃষ্ঠকালী আৰু আয়তন, এই পাঠটো আমি আজি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। আৰু ইয়াৰ আগতে আমি পৃষ্ঠকালী আয়তনৰ দুটা তিনিটা ভিডিঅ' আপলোড কৰিছোঁ, তোমালোকে যদি চোৱা নাই মই তাৰে লিংকটো ইয়াৰ ডেছক্ৰিপশ্যনত দি দিম, সেইটো তোমালোকে চাই ল'বা। আৰু আজি আমি এটা নতুন মানে পৃষ্ঠকালী আয়তনৰ এটা নতুন ভিডিঅ' বনাব ওলাইছোঁ, আৰু আশা কৰোঁ তোমালোকে মনোযোগেৰে ভিডিঅ'টো শেষলৈকে গুৰুত্ব সহকাৰে চাবা আৰু লগত হাতত পেন আৰু কপি ল'বা, তাতে নোট কৰি যাব পাৰা। আৰু যদি কিবা অসুবিধা পোৱা মোক জনাবা, মই পুনৰ সেইটো বস্তু বনাই দিবৰ কাৰণে চেষ্টা কৰিম। এতিয়া আহিছোঁ যে সাৰ্ফেচ এৰিয়া এণ্ড ভলিউমৰ ভিতৰত আমি কেইটামান বস্তু ইয়াত শিকিছিলোঁ। যে প্ৰথম কথা আছিলে যে আমি কিছুমান যেনে ধৰা গোটা বস্তু, কিছুমান গোটা বস্তুৰ মানে আয়তন কেনেকৈ উলিয়ায়, পৃষ্ঠকালি কেনেকৈ উলিয়ায়, সেইবিলাকৰ বিষয়ে আমি আগৰ পাছত কিছু কিছু অধ্যয়ন কৰিছোঁ। এতিয়া যেনে ধৰি ল'লোঁ আমি এটা আয়তীয় ঘনক, এটা আয়তীয় ঘনকৰ কেনেকৈ পৃষ্ঠকালি উলিয়ায় সেইটো মই কৈছোঁ, যে তাৰ কি থাকে, দৈৰ্ঘ্য থাকে, প্ৰস্থ থাকে, আৰু কি থাকে, উচ্চতা থাকে। তেতিয়াহ'লে ইয়াৰ মুঠ পৃষ্ঠকালি কি আছিলে, মুঠ পৃষ্ঠকালি ইয়াৰ মুঠ পৃষ্ঠকালি আছিলে 2 × LB + BH + HL। আৰু ইয়াৰ যিটো আয়তন, আয়তন মানে কি, মই এইটো বস্তু আগৰ কষ্টত বুজাই দিছোঁ, তোমালোকে ভালকৈ চাই ল'বা। ইয়াৰ আয়তন হ'ল কি হয়, LBH, হয়নে? এইটো কথা আমি আগতে পঢ়িছোঁ। ইয়াৰ পিছত আমি চাম যদি আয়তীয় ঘনক নহয়, এইটো যদি ঘনক হয় যাৰ আটাইকেইটা বাহু আৰু তাৰ দৈৰ্ঘ্য, প্ৰস্থ আৰু উচ্চতা কি হয়, সমান সমান হয়, মানে এইখিনি যদি এল, এইখিনিও এল, এইখিনিও এল, তেতিয়াহ'লে এই একেই সূত্ৰটোতে বহুৱাই দিলে আমি কি পাই যাম জানানে, তাৰ মুঠ পৃষ্ঠকালিটো আমি 6L² পাম আৰু আয়তনটো পাম 3L পূৰণ কৰিলে LQ। ইয়াৰ পিছত আমি শিকিলোঁ যে আমি যদি এটা চুঙা লওঁ, মানে বেলন এটা যদি লওঁ, বেলন এটাৰ কথা যদি আমি বিবেচনা কৰোঁ, এই বেলনটোৰ যদি ব্যাসাৰ্ধ আৰ হয় আৰু উচ্চতা যদি এইচ হয়, বেলন আকৌ কেনেকুৱা হ'ব পাৰে, দুই প্ৰকাৰৰ হ'ব পাৰে, কেনেকুৱা ধৰণে, কিছুমান বেলন কেনেকুৱা হয় যে ভিতৰত খালী ঠাই নাথাকে, মানে গোটা হয়, সেইফালে কি নাথাকে, খালী ঠাই নাথাকে, আৰু ইয়াত কি থাকে, ভিতৰত ফুলা হৈ থাকে, যিবিলাক ফুকলা সেইবিলাকৰ এখনে পৃষ্ঠ, আৰু সেই এখন পৃষ্ঠৰ কাৰণে, সেইখন পৃষ্ঠ ভাজ লাগি থাকে কাৰণে সেই পৃষ্ঠখনক আমি কি পৃষ্ঠ বুলি কওঁ, বক্ৰ পৃষ্ঠ বুলি কওঁ, আৰু তাৰ কালিটো কি হ'ব, বক্ৰ পৃষ্ঠ কালি, আৰু কেনেকৈ উলিয়াই সেইটো আমি সেইদিনা আগৰ পাছত পাইছোঁ, টুৱাইচ পাই আৰ এই। আৰু যদি এখন মুঠ পৃষ্ঠ হয়, মানে গোটা ফুল চুঙা যদি হয়, গোটা চুঙাৰ কাৰণে দুখন পৃষ্ঠ এক্সট্ৰাকৈ বাঢ়ি যাব, আৰু এইখন পৃষ্ঠ এটা বৃত্ত হয়, আৰু বৃত্তৰ কালি কি হ'ব, বৃত্তই পাই আৰ জানা, সেইকাৰণে যিহেতু এইখিনি সমতল, ভাজ লাগি নাথাকে, গতিকে এইখিনিক আমি সমতল পৃষ্ঠকালি বুলি কওঁ, আৰু সমতল পৃষ্ঠকালি দুটা পাই আৰ, দুটা পাই আৰ হোৱাৰ কাৰণে আমি এইটো কি ক'ম, টুৱাইচ পাই আৰ। ঠিক একেদৰে যদি ইয়াৰ আমি কি উলিয়াম, গোটেইখিনি মানে বক্ৰ আৰু সমতল দুয়োটাই যদি লগ লগাই দিওঁ, তেতিয়াহ'লে কি হৈ যাব, সেইটো হ'ব মুঠ পৃষ্ঠকালি, আৰু মুঠ পৃষ্ঠকালি আমি এই দুটা যদি যোগ কৰি দিওঁ, মুঠ পৃষ্ঠকালি আমি এই দুটা যদি যোগ কৰি দিওঁ কি হ'ব, টুৱাইচ পাই আৰটো কমন আনিলে আৰ প্লাছ এইচ হ'ব, হয়নে?
তারপর ইয়ার আয়তন, আয়তনটো কি হব, আয়তনটো নিশ্চয় আমি আগৰ প্ৰশ্নত কৰিছো পাই আর স্কুয়ার, এই সি গোটাই হোক বা উপলাই হোক যেনেকুৱা নহওক তার আয়তন একেই হয়। এতিয়া মই আন এটা ফালে আহিছো, ধরে লব আমার এইটো এটা কি, এইটো আমার শুঙা, গোটা শুঙা। এই গোটা শুঙাটো যদি মই এনেকৈ ভাগ করি মাজৰ খণ্ডত এনেকৈ যদি কাটি আনো, এনেকুৱা খণ্ডত যদি কাটি আনো, এইটোক আমি কি নাম দিম জানানে, এইটো ইংলিছত কোণ হয় আৰু অসমীয়াত আমি কি বুলি কওঁ, তা শঙ্কু বুলি কওঁ। সেইকাৰণে কোনে যদি হিন্দীত ক'ব মে কোণ হওঁ, এতিয়া কি হ'ব, মে কোণ হওঁ, কিয়ে কৈছে মে কোণ হওঁ, গতিকে ইয়াৰ কি হ'ব, ইয়াৰ এইটো ভূমিকাৰ আৰ আৰু এইখিনি কি হ'ব উচ্চতা। গতিকে আৰু ইয়াৰ এটা বস্তু থাকে, কি থাকে জানানে, এইখিনি খেলনীয়া উচ্চতা বুলি কয়, খেল হয়। সেইকাৰণে শংকুৰ যিটো বক্ৰপৃষ্ঠকালী, শংকুৰ বক্ৰপৃষ্ঠকালী, বক্ৰপৃষ্ঠকালী বুলি কওঁতে কোনখিনি বুজি পাইছানে, বক্ৰপৃষ্ঠকালী এই ওপৰৰ এইখিনিখিনি ভাজ দেখি আছে, এইখিনি বক্ৰপৃষ্ঠকালী। আৰু এই বক্ৰপৃষ্ঠকালীখিনি আমাৰ শংকুৰ কাৰণে কি হয়, পাই আৰ এল হয়, আৰু এল মানে হৈছে ৰুট অফ আৰ এ স্কুয়াৰ প্লাছ আৰ স্কুয়াৰ, ঠিক আছে। আৰু তাত যিখন সমতল পৃষ্ঠকালী উলিয়াওঁ আমি, সমতল, সমতল, সমতল পৃষ্ঠকালী উলিয়ালে সমতল মানে তলৰ এইখিনি, এইখিনি কি হ'ব, এইখিনি বৃত্তই হয়, আৰু সেইখিনি বৃত্তৰ কাৰণে তাৰ কালি কি হ'ব, পাই আৰ স্কুয়াৰ। আৰু যদি আমি মুঠ পৃষ্ঠকালী উলিয়াওঁ, মানে দুইটা যদি যোগ কৰি দিওঁ, এই দুটা যদি যোগ কৰি দিওঁ কি হ'ব, আমি দুয়োটাৰ পৰা যদি পাই আৰ এটা কমন আনো, আৰ প্লাছ এল হ'ব, হয়। আৰু ইয়াৰ আয়তনটো কি হয় জানানে, এই যে আমাৰ চুঙাৰ আয়তন পাই আৰ স্কুয়াৰ এইচ আছে, এই পাই আৰ স্কুয়াৰ এইচৰ এইখিনি তিনি ভাগৰ এক ভাগ, এইখিনিটো তিনিটা ভাগ কৰিছেনে নাই, এই তিনিটা ভাগৰ এক ভাগ, সেইকাৰণে এইটো কি হয় ওৱান বাই থ্ৰী পাই আৰ স্কুৱেৰ এইচ, ঠিক আছে। আৰু মানে কি ক'লো, তুমি দেখা দিয়া, আৰু এইচ কোনখিনি, এইখিনি, এল মানে কোনখিনি, এলনীয়া উচ্চতাখিনি। আৰু আমি যদি এটা গোলকৰ কথা বিবেচনা কৰোঁ, গোলক, গোলক জানা, গতিকে গোলকটো যদি আমি আঁকিব যাওঁ, গোলক কেনেকুৱা, এটা ফুটবল, ধৰি ল'লো এটা ফুটবল, এতিয়া ফুটবলটো আৰু বৃত্তটোৰ মাজত পাৰ্থক্য ৰাখিব, এইটো এটা ফুটবল, অলপমান বুজিবৰ কাৰণে মই দিছোঁ এইখিনি বেহাৰ বা সাৰ। আৰু গোলকৰ মুঠ পৃষ্ঠকালী কি হয়, ফ'ৰ পাই আৰ স্কুৱেৰ, আৰু তাৰ আয়তনটো হ'ল ফ'ৰ বাই থ্ৰী পাই আৰ কিউ, ক্লিয়াৰ। এতিয়া মই যদি কওঁ যে গোলকটো মই আধা গোলক বনাই দিলোঁ, মানে গোলকটো কি কৰিলোঁ, ভাগ কৰি দিলোঁ, গোলকটো আধা কৰি দিলোঁ, যদি আধা গোলক হৈ যায়, গোলকটো যদি আধা গোলক হৈ যায় তেনেহ'লে কেনেকুৱা হ'ব, এইটো গোলক হ'ব, এইটো আধা গোলক হ'ব, হয়নে, ই ফোপোলাও হ'ব পাৰে, দুটাও হ'ব পাৰে, ফুটবলটো হ'লে ফোপোলা হ'ব, যদি আমাৰ লাড়ুটোৰ কথা চিন্তা কৰোঁ, ৰসগোল্লাটোৰ কথা চিন্তা কৰোঁ, তেনেহ'লে কি হ'ব, ই গোটা হ'ব, তেন্তে ইয়াত কি হ'ব, এখন তল আহি যাব, হয় ন, আৰু সেই তলখনৰ তলখন কেনেকুৱা হ'ব, সেই তলখন নিশ্চয় বৃত্ত হ'ব, কাৰণ আমি আকৌ এনেকৈ কিছু কৈছোঁ, তাৰ ব্যৱহাৰ কি আৰ, এই বৃত্তখনৰ কালি কি হ'ব, পাই আছে, গতিকে যেতিয়া অৰ্ধগোলক হ'ব, মানে আমি যেতিয়া অৰ্ধগোলকৰ কথা ভাবিম, তেতিয়া অৰ্ধগোলকৰ কি হ'ব, অৰ্ধগোলকৰ যিখন আমাৰ কি থাকিব, বক্ৰপৃষ্ঠকালী থাকিব, বক্ৰপৃষ্ঠকালী, বক্ৰপৃষ্ঠকালী কি হ'ব, এই ফ'ৰ পাই আৰ স্কুৱেৰৰ আধা হ'ব, মানে টুৱাইচ পাই আৰ স্কুৱেৰ হ'ব। আৰু এই যিখন ভাজ দেখি আছে, এইখন কি হ'ব, এইখনৰ হ'ব আমাৰ পাই আৰ স্কুৱেৰ, মানে সমতল, সমতল
বৃত্ত কালি সমান পায় আৰু কিয় আৰু দুইটা যদি আমি যোগ কৰি দিওঁ তেন্তে মুঠ পৃষ্ঠ কালি আমি কি পাম এই দুটা যদি যোগ কৰি দিওঁ আমি পাম ঠাইছ পাই আৰু বুজি পাইছ নহয় ঠিক আছে যদি এইটো ঠাইছ পাই আছো আৰু আয়তনটো কি হ'ব তাৰে আধা মানে হাফ ইনটু ফ'ৰ বাই থ্ৰী আই আৰ কিউ দুয়েৰে দুই বাই গ'ল অৰ্থাৎ টু বাই থ্ৰী আই আৰ কিউ কিন্তু এইটো যে হাফল এইটো কিয় হাফ নহ'ল ইয়াত এই কথা বুজি পাইছ নহয় যদি এইটো ফুকুলা হয় মানে ফুটবলটোৰ কথা যদি চিন্তা কৰোঁ তেন্তে কিন্তু আমাৰ এইটো এই পায়াৰ স্কেপটো নাহে কাৰণ তেতিয়া সেইখন তল কি হ'ব নাথাকিব ঠিক আছে আমি এইকেইটা সূত্ৰ অলপমান বুজি লৈ আমি কেনেকুৱা ধৰণৰ সমস্যা সমাধান কৰিব লাগিব তাৰ ওপৰত অকণমান গ'লোঁ তোমালোকে এইখিনি ধুনীয়াকৈ সূত্ৰকেইটা মনত ৰাখিবৰ কাৰণে যত্ন কৰিবা পাৰিলে এখন কাগজত লিখি কিনে অলপ পিছত সাধাৰণতে চকুত পৰে কিন্তু পঢ়া টেবুলৰ সন্মুখত নামাৰিবা কাৰণ নহ'লে অংক কৰিবৰ সময়ত কি হ'ব তোমালোকে সূত্ৰকেইটা চাই থকা যাব হয় মই তেতিয়া তুমি কি কৰিবা অলপ সাধাৰণ মানে বেলেগ অৱস্থাত যদি চকুত পৰে তেনেকুৱা জেগাত সূত্ৰকেইটা লিখি মাৰি থবা তাতে সহজতে তোমাৰ চকুত পৰে আৰু প্ৰায়ভাগ সূত্ৰ কিয় হ'ল সেই কথাটো চিন্তা কৰিবা তোমালোকৰ সূত্ৰ মুখস্থ কৰিব দৰকাৰ নাই নিজে নিজে সূত্ৰ আহি গৈ যাব এতিয়া ধৰি ল'লোঁ আমাৰ কেনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে আমি যদি ক্লাছ নাইনত পঢ়ি থাকিলোহেঁতেন ক্লাছ নাইনৰ ল'ৰা ছোৱালীৰ কাৰণে একো কথা নাই যে আমাক কি লিখিব এটা চুঙা দিয়া থাকিব সেই চুঙাটোত কি দিয়া থাকিব ভূমি ব্যাসাৰ্ধ দিয়া থাকিব ইয়াৰ উচ্চতা দিয়া থাকিব বা যদি দিয়াই থাকেই গোটেইখিনি যদি দিয়াই থাকে তেনেহ'লে আমি তাৰ কি উলিয়াব লাগে বক্ৰ পৃষ্ঠকাৰী উলিয়াব লাগে আ কি সুন্দৰ সহজ সূত্ৰটোত বহুৱাই দিলোঁ মানুহবিলাক বহুৱাই দিলোঁ ওলাই শুন আকৌ যদি এটা শংকু দিয়া থাকে শংকুটোত আমাৰ হেলনীয়া উচ্চতাটো দিয়া থাকিব এইখিনি ভূমি ব্যাসাৰ্ধ দিয়া থাকিব উচ্চতা দিয়া থাকিব উচ্চতা যদি দিয়া নাথাকে এই দুটা দিয়া থাকিলে সমকোণী ত্ৰিভুজৰ পাইথাগোৰাছ সূত্ৰ প্ৰয়োগ কৰি আমি এল স্কুৱেৰ ইকুৱেল টু এইচ স্কুৱেৰ প্লাছ আৰ স্কুৱেৰ বা এল ইকুৱেল টু ৰুট অফ আৰ এইচ স্কুৱেৰ প্লাছ আৰ স্কুৱেৰ এই সূত্ৰ প্ৰয়োগ কৰি আমি কি কৰিব পাৰিম এই অংকগীতা কৰিব পাৰিম গতিকে আমি ওৱান উলিয়াব পাৰোঁ আৰু এইবিলাক সাধাৰণ অংক আমাৰ ক'ত থাকে ক্লাছ নাইনত থাকে যদি আমি ক্লাছ টেনৰ অংক কৰিব যাওঁ তেনেহ'লে আমাক কি লাগিব আমি এই বস্তুকেইটা কেনেকৈ বেলেগ বেলেগ ধৰণে প্ৰয়োগ কৰিম সেই বিষয়ে জানিব লাগিব যেনে ধৰা তোমাক এটা পুতলাৰ কথা ক'লে কিহৰ কথা ক'লে পুতলা মই সমস্যাটো সমাধান কৰি পিছত দিম বাৰু কিন্তু মই তোমালোকক বুজাই দিছোঁ যে কেনেকুৱা কেনেকুৱা ধৰণৰ কথা থাকিব পাৰে যে এটা পুতলা পুতলাটো কি বুলি ক'লে পুতলাটো এটা শংকু আকৃতিৰ পুতলা বুলি ক'লে এনেকুৱা আৰু ইয়াৰ তলফালে এটা অৰ্ধগোলক এটা আছে এনেকুৱা বুলি ক'লে হয়নে তেতিয়া তুমি কি উলিয়াব লাগে মুঠ পৃষ্ঠকালি উলিয়াব লাগে যিহেতু মুঠ পৃষ্ঠকালি উলিয়াব লাগে এইখন উলিয়াব লাগিব নেকি এইখন নালাগে কাৰণ ভিতৰতে থাকিল গতিকে পৃষ্ঠকালি মানে কি বাহিৰত যিখন আৱৰণে আৱৰি আছে গতিকে ইয়াত দুটা পৃষ্ঠকালি আহিব এটা হ'ব শংকুৰ পৃষ্ঠকালি শংকুৰ পৃষ্ঠকালি আমি জানো পুখুৰীয়া পায়াৰে আৰু ইয়াত এইখন অৰ্ধগোলকৰ পৃষ্ঠকালি এইখন অৰ্ধগোলক ওপৰত নাহে কাৰণে কি হ'ব অনলি টুৱাইচ পায়াৰ স্কুৱেৰ আৰু এই দুটা যোগ কৰি দিলে আমি যদি পায়াৰটো কমন আনো কি হ'ব এল প্লাছ টুৱাইচ আৰ থাকিব আৰু আমি এইদৰে আমি কি কৰিব পাৰিম তাৰ মুঠ পৃষ্ঠকালি উলিয়াব পাৰিম আকৌ যদি এনেকুৱা থাকে যে আমাক কৈছে বোলে এটা গোলাপ জামুৰ অংক এটা আছে হা গোলাপ জামুটো কেনেকুৱা এনেকুৱা এটা শংকু মানে চুঙা আৰু দুইফালে কি আছে দুইফালে এনেকুৱা অৰ্ধগোলক আছে এতিয়া তাৰ মুঠ পৃষ্ঠকালি উলিয়াব লাগে যদি মুঠ পৃষ্ঠকালি উলিয়াব লাগে আমি কি আমি এইখনৰ উলিয়াব দৰকাৰ নহয় কাৰণ এইখন কি হৈছে ভিতৰত সোমাই আছে যিহেতু ভিতৰত সোমাই গৈছে কাৰ দৰকাৰ হ'ব আমাক এইখন পৃষ্ঠ লাগিব আৰু কি লাগিব আমাক এইখিনি পৃষ্ঠ লাগিব
হয়নে? সেই দুইখিনি পৃষ্ঠ আমি দুটা অর্ধগোলকৰ কাৰণে আমাৰ এটাৰ কাৰণে কি টুৱাইছ পাই আৰ স্কোৱাৰ, দুটাৰ কাৰণে কি দুয়েৰে পূৰণ, আৰু এইখিনি কি এইখিনি শংকুৰ চৰি চুঙাৰ বক্ৰপৃষ্ঠকালি, চুঙাৰ বক্ৰপৃষ্ঠকালি কি চুঙাৰ বক্ৰপৃষ্ঠকালি আমি জানো টুৱাইছ পাই আৰ এইচ, বঢ়িয়া। সেইখিনিত আমি মানকেইটা বহু মানটো দিয়াই থাকিব, চিন্তাই নাই, গতিকে আমি কৰিব পাৰিম। কেতিয়াবা আকৌ ডাইৰেক্ট ব্যাসাৰ্ধটো দিয়া নাথাকে, আমাক কি থাকে কি দিয়া থাকে, ডিৰ মান দিয়া থাকে, কিবা এটা ডি মানে কি ব্যাস দিয়া থাকে। আমি জানো ব্যাসটো কেনেকৈ উঠিব পাৰি, ব্যাসাৰ্ধৰ দুগুণ অৰ্থাৎ আৰ ইকুৱেলটো কি হ'ব ডি বাই টু, সেইটো বহুৱাই কিনে আমি কৰিব পাৰোঁ। এতিয়া ধৰি লওঁ আমাক কি দিয়া থাকিব, এটা শংকু দিয়া আছে, শংকু নহয় চুঙা দিয়া আছে, চুঙাটোত দুই মূৰে কি আছে এনেকুৱা শংকু আছে, এইটোৰ দৰে হ'ব কথাটো। মানে ৰাছেল এজন ইঞ্জিনিয়াৰিঙৰ ছাত্ৰ, এনেকুৱা এটা অংক আছে তোমালোকৰ ক্লাছত, চাইবা চাৰি নম্বৰটো নে পাঁচ নম্বৰটো এনেকুৱা এটা অংক এটা আছে, তাৰ কি হয় এই দুইফালে শংকুৰ এই বস্তুটো লগোৱা আছে। এতিয়া তাৰ মুঠ পৃষ্ঠকালিখিনি উলিয়াব লাগে, মুঠ পৃষ্ঠকালি মানে কি হ'ব, এইখিনি প্ৰথমতে আমাৰ চুঙাৰ বক্ৰপৃষ্ঠকালি, এইখিনি কি আমাৰ শংকুৰ বক্ৰপৃষ্ঠকালি, এইখিনি শংকুৰ বক্ৰপৃষ্ঠকালি, দুটা শংকুৰ বক্ৰপৃষ্ঠকালি কি হ'ব টু ইনটু পাই আৰ এল, আৰু এটা চুঙাৰ পৃষ্ঠকালি বন মানে বক্ৰপৃষ্ঠকালি কি হ'ল টুৱাই পাই আৰ এল, ইয়াত মানখিনি বহুৱাই দিলে আমাৰ অংক সহজতে ওলাই যাব, হয়নে? বুজি পাইছা? গতিকে আমি আচলতে অংকবিলাক কৰোঁতে আমি মানে ভাবি লওঁ যে কেনেকৈ কৰিম কি কৰিম, কিন্তু আমি আচলতে বুজিবলৈ চেষ্টা নকৰোঁ, আৰু প্ৰত্যেকটো অংকতে যি দিয়া নাথাকক অংকটোত আচলতে আধা অংশ কৰি দিয়াই থাকে। গণিতত সি বাহাদুৰী যে আমি মেথমেটিক্স, মেথ মানে কি মাথাক আমি কি কৰি দিম, মাটি কৰি দিম, মাথাক মাটি কৰি দিম, সেইকাৰণে মেথমেটিক্স মেথে মাথা মাটি হ'ল নহয়, মাথাক কি কৰি দিম মাটি কৰি দিম, অৰ্থাৎ অংক কৰিব লাগিলে আমি কি কৰিব লাগিব, ফাৰ্ষ্ট অংকটো ভালকৈ পঢ়ি চাব লাগিব, কি কৈছে কি আমি উলিয়াব লাগে সেইখিনি বুজিবৰ চেষ্টা কৰিব লাগিব, আৰু সেইখিনি যদি আমি বুজি পাওঁ তাক ধুনীয়াকৈ কৰিব পাৰিম, পাৰিলে নোৱাৰিম। এতিয়া ধৰা এটা অংক দিয়া আছে, আমাক কৈছে যে এটা শংকুৰ ভূমি ব্যাসাৰ্ধ সাত চেণ্টিমিটাৰ, তোমালোকে এটা কথা মন ৰাখিবা, সাত যদি দিয়া থাকে বা যদি থ্ৰী পইণ্ট ফাইভ দিয়া থাকে বা চৈধ্য দিয়া থাকে বা ওৱান পইণ্ট ফ'ৰ দিয়া থাকে, তোমালোকৰ মনটো ভাল লাগিব, কিয় জানানে, কাৰণ পাইৰ মান আমাক কিমান বহুৱাব দিয়ে, পাইৰ মান আমাক সাধাৰণতে টুৱেণ্টি টু বাই ছেভেন, যদি এনেকুৱা দিয়া থাকে অংক চাবাচোন প্ৰত্যেকবিলাক অংকতে এনেকুৱা মানবিলাক যদি দিয়া থাকে সাধাৰণতে পাইৰ মান ইমান বহুৱাব দিয়ে, আৰু এনেকুৱা মান যদি বহুৱাব নিদিয়ে, যদি আমাক একো নকয় মানে বেলেগ মান কয়, তেতিয়া আমাক সাধাৰণতে ব্ৰেকেটত দিয়া থাকিব যে পাইৰ মান কিমান বহুৱা, থ্ৰী পইণ্ট ওৱান ফ'ৰ বহুৱা, আৰু তেতিয়া এইটোৱে বহুৱাব লাগে, এইটো বহুৱালে আমাৰ অংকটো কৰাত সুবিধা হ'ব, এইটো আমাৰ বেছি সময়ৰ অপব্যয় হ'ব, আৰু সময় অপব্যয় যাতে নহয় তাৰ কাৰণে সহজতে আমি কি কৰিব লাগে, এইটোৱে কৰিব লাগে, ঠিক আছে। গতিকে আৰৰ মান আমি জানিলোঁ, আৰৰ মান দিয়া আছে, যিকোনো দিয়া থাকিব এনেকুৱা, আমাক ক'ব উচ্চতা সমান কিবা এটা দিয়া আছে, ধৰি ল'লো উচ্চতা টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ দিয়া আছে, আমি তাৰ কি উলিয়াব লাগে, বক্ৰপৃষ্ঠকালি উলিয়াব লাগে, আমি তাৰ বক্ৰপৃষ্ঠকালি উলিয়াব লাগে। যদি বক্ৰপৃষ্ঠকালি উলিয়াব লাগে তেনেহ'লে আমাক কি লাগিব, আমিতো জানো বক্ৰপৃষ্ঠকালি কি বুলি ক'লে আমাৰ মনত আহি গ'ল পাই আৰ এল, পাই আৰ এল, আমাক এলৰ মানটো লাগিব, এল মানে কি আছিল হেলনীয় উচ্চতা বা নতি উচ্চতা, আমি জানো এল সমান দুটা বাৰ এ স্কুৱেৰ প্লাছ আৰ স্কুৱেৰ, এইচৰ মান কিমান টুৱেণ্টি ফ'ৰ স্কুৱেৰ, আৰৰ মান কিমান, আৰৰ মান হৈছে ছেভেন স্কুৱেৰ, গতিকে আমি এইটো যদি বহুৱাই দিওঁ ফাইভ ছেভেণ্টি ছিক্স প্লাছ ফৰ্টি নাইন, এইটো যোগ কৰিলে হ'ব ছিক্স টুৱেণ্টি ফাইভ, ছিক্স টুৱেণ্টি ফাইভৰ বৰ্গমূল কিমান টুৱেণ্টি ফাইভ, আৰু এলৰ মান যদি জানো পাইভ মানটোতো আমাক দিয়াই আছে, আৰৰ মানটোতো আমাক দিয়াই আছে, গতিকে আমি ইয়াত যদি বহুৱাই দিওঁ টুৱেণ্টি টু বাই ছেভেন, আৰৰ মান ছেভেন, এলৰ মান পালোঁ
25 এটো কাটা আহি গল গটিকে 22 আৰু 25 পূৰণ কৰি আমি কিমান পাম 50 আৰু 50 এৰ পাছে 55 গটিকে আমাৰ ইমান সেন্টিমিটাৰ স্কোৱেৰ হৈ যাব হয় না আৰু যদি আয়তন উলিয়াব দি আয়তনটো আৰু হয় আয়তনটো আমি জানো 1/3 পাই আৰ স্কোৱেৰ ইনটু h এটা h ৰ মান দিয়াই থাকে আমাক এটো আয়তন উলিয়াব পাৰি গটিকে আমাক যিয়ে দিয়া নাথাকক আমি কি কৰিব পাৰিম অংক কৰিবৰ কাৰণে চেষ্টা কৰিম তোমালোকে মোক এটা হোমৱৰ্ক কৰিবা আৰু এই আৰু এনচাৰটো কি হয় মোক কমেণ্টত জনাবৰ কাৰণে চেষ্টা কৰিবা আৰু কমেণ্টত জনালে খুবেই ভাল লাগিব অনুপ্ৰাণিত হ'ম আমি কিবা এটা পোৱা যেন পাওঁ গুৰুৰ দক্ষিণা পোৱা যেন পাওঁ গতিকে সেইটো কৰি দিবা খুবেই ভাল লাগে ষ্টুডেণ্টৰ মনটো মানে আমি সেই ষ্টুডেণ্টৰ প্ৰতি কিবা এটা মনটো পুলকিত হৈ যায় সেইকাৰণে কৈছোঁ যে হয় যে ল'ৰাটো বা ছোৱালীজনী চাইছে এটা অংকুৰ অংকুৰ ভূমি ব্যাসাৰ্ধ আমাক দিয়া আছে 1.4 চেণ্টিমিটাৰ উচ্চতা দিয়া আছে 2 চেণ্টিমিটাৰ ইয়াৰ আয়তন আয়তন কিমান আৰু পৃষ্ঠকালি কিমান এই দুয়োটা কৰি কিনে মোক অকল এনচাৰ কেইটা মোক অংকটো কৰি দিব অংকটো তোমালোকে কৰিবা অংকটো নকৰি কিনে অকল এনচাৰ কেইটা মোক কমেণ্টত ইউটিউবৰ কমেণ্টত মোক জনাবা আৰু সকলোকে ধন্যবাদ জনালো যাতে ভিডিঅ'টো ভালকৈ চাইছে বুলি ভাবি গ'লো আৰু যদি চাইছে এটা লাইক কৰি দিবা কমেণ্ট কৰি জনাবা কেনে পালা আৰু শ্বেয়াৰ কৰি দিবা তোমাৰ বন্ধু বান্ধৱীক লৈ লগতে যদি তুমি মোৰ ভিডিঅ'টোলৈ নতুনকৈ আহিছা চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ।